টপ আসামৰ দৰ্শকসকলৰ বাবে লৈ আহিছো আজিৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আজিৰ প্ৰথমটো খবৰ হৈছে পি এম কিষাণৰ হিতাধিকাৰীলৈ এক অত্যন্ত জৰুৰী খবৰ। পি এম কিষাণৰ পৰৱৰ্তী কিস্তিৰ ধন লাভ কৰিবলৈ হ'লে আপুনি বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰক। বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড সংযোগ কৰাটো অত্যন্ত জৰুৰী। বেংক একাউণ্টৰ সৈতে আধাৰ কাৰ্ড সংযোগ নকৰিলে আপুনি পি এম কিষাণৰ ধন লাভ নকৰিব। ইতিমধ্যে মুকলি কৰা হৈছে এটা বিশেষ হেল্পলাইন নম্বৰ। নথি সম্পৰ্কীয় অসুবিধাৰ সন্মুখীন হ'লে যোগাযোগ কৰক এই নম্বৰটোত। আৰু নম্বৰটো হৈছে 03-61-280-213। এই নম্বৰটোত আপুনি যোগাযোগ কৰি সবিশেষ জানিব পাৰিব পি এম কিষাণৰ হিতাধিকাৰীলৈ এই অত্যন্ত জৰুৰী খবৰটো। আজিৰ পৰৱৰ্তী খবৰটো হৈছে মেঘালয়ক পেট্ৰল ডিজেল যোগান নিদিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। পৰিস্থিতি ক্ষান্ত কৰাব নোৱাৰিলে মেঘালয়ক নিদিয়া হ'ব পেট্ৰল ডিজেল। পেট্ৰলিয়াম মজদুৰ ইউনিয়নৰ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত মেঘালয়ত প্ৰৱেশ কৰিবলৈ ভয় কৰিছে তেল যোগান ধৰা কৰ্মচাৰীয়ে। জয়ন্তীয়া হিলছ, খাচী হিলছকে ধৰি বিভিন্ন প্ৰান্তত তেল যোগান নধৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। পৰিস্থিতি মেঘালয় চৰকাৰে ক্ষান্ত কৰিব নোৱাৰালৈকে তেল নিদিয়ে বুলি জাননী প্ৰকাশ কৰা হৈছে। বৰ্তমান পৰিস্থিতিলৈ মেঘালয়ত সোমাবলৈ ভয় খাইছে তেল যোগান ধৰা কৰ্মচাৰীয়ে। যদিহে কটকটীয়া সুৰক্ষা দিয়া হয় তেন্তে তেল যোগান ধৰা হ'ব মেঘালয়ক। মেঘালয় চৰকাৰে পৰিস্থিতি শান্ত কৰিব নোৱাৰিলে তেলৰ বাহন নাযায় মেঘালয়লৈ, এই মন্তব্য কৰিছে তেল যোগান ধৰা কৰ্মচাৰীসকলে। আজিৰ দ্বিতীয়টো খবৰ হৈছে জি এম চি এইচত পুনৰ এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে। জি এম চি এইচৰ বিল্ডিঙৰ পৰা জঁপিয়াই পৰিছে এজন লোক, যাৰ ফলত গুৰুতৰভাৱে আহত হৈছে লোকজন। আপাতকালীন বিল্ডিঙৰ তলত পৰি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে লোকজনক। লোকজনৰ বয়স 27 বছৰ বুলি জানিব পৰা গৈছে। শুকুৰবাৰে পুৱা সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। যুৱকজন কোনো ৰোগীৰ আত্মীয় বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। বৰ্তমানে সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে যুৱকজন। সমগ্ৰ ঘটনাৰ তথ্য প্ৰকাশ কৰা নাই হাস্পতাল কৰ্তৃপক্ষই।